নমস্কাৰ বন্ধুসকল, আপোনালোক চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ স্বাগতম জনাইছোঁ। বহুত দিনৰ পিছত আহিছোঁ এটা ভিডিঅ' লৈ কেনে, কাৰণ মই বহুত কামত বিজি আছিলোঁ, তাৰ কাৰণে ভিডিঅ' বনাব পৰা নাছিলোঁ। তো আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। ভিডিঅ'টো আপোনালোকে গমেই পালে চাগে, এটা স্পীকাৰৰ হয়, ব্লুটুথ স্পীকাৰ, যোনটো আপোনাৰ সৰু হয় কিন্তু বহুত পাৱাৰফুল হয়। তো স্পীকাৰটো বনাওঁতে কেনেকুৱা কি প্ৰয়োজন হ'ব আৰু কেনেধৰণে বনোৱা, তো সকলো ভিডিঅ'টোৰ সম্পূৰ্ণভাৱে আছে। তো ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাওক। তো বলক ভিডিঅ'টো এইটো ব্লুটুথ স্পীকাৰ বনাবৰ কাৰণে 4 ইঞ্চি PVC সকেট এটা লৈ লৈছোঁ। এইটো একচুৱেলি পাইপলাইনত ইউজ হয়, প্লাম্বিঙত ইউজ হয়। এইটো দেখা পাইছে 4 ইঞ্চি PVC সকেট হয়। তাৰপিছত শ্বীট দুটা লৈছোঁ, PVC শ্বীট। এইটো এটা পাইপৰ টুকুৰা হয়, এইটো শ্বীট কৰা হৈছে। এনেকৈ দুটা শ্বীট লৈ লৈছোঁ। তাৰপিছত অডিঅ'ৰ কাৰণে 4 ৱাটৰ 3 ইঞ্চি স্পীকাৰ এটা লৈ ল'লোঁ। এম্প্লিফায়াৰ বোৰ্ড হিচাপে PAM 8403 মডেলৰ এম্প্লিফায়াৰ বোৰ্ড এটা লৈ লৈছোঁ। এইটো আপোনাৰ 3+3 আউটপুট দিয়ে, কিন্তু টোটেল 6 আউটপুট দিয়ে। মই কিন্তু ইয়াতে এটা স্পীকাৰ ইউজ কৰিম, সেইকাৰণে এটা চেনেলতে মই ইউজ কৰিম। এম্প্লিফায়াৰ বোৰ্ড এইটো লৈ লৈছোঁ। ব্লুটুথৰ কাৰণে ব্লুটুথ মডিউল কাৰ্ড এটা লৈ লৈছোঁ, যাতে আমি ব্লুটুথ কানেক্ট কৰি এইটো স্পীকাৰটো চলাব পাৰিম। এণ্ড অন অফৰ কাৰণে অন অফৰ এটা টগল চুইচ লৈছোঁ, যোনটো অন অফ হৈ যাব। এণ্ড আপোনাৰ এই স্পীকাৰটো চলাব হ'লে এনেধৰণৰ আপোনাৰ লিথিয়াম চেল বেটাৰী ইউজ কৰা হয়। বেচিকেলি এইটো 2000 mAh বেটাৰী ইউজ কৰা, কিন্তু ইয়াতকৈ মই বেছি চাউণ্ড আউটপুট লগাই লাষ্টিং বেকআপ দিব পাৰিম। তাৰ কাৰণে মই এটা পাৱাৰফুল বেটাৰী 5800 বেটাৰী দুটা পেৰেলাল কানেকশ্যন কৰি লৈ লৈছোঁ। কিছুমান ৱায়াৰ লৈ লৈছোঁ। তো এইখিনি লৈ লৈছোঁ। এতিয়া আমি ব্লুটুথ স্পীকাৰটো কানেক্ট কৰি ৰেডি কৰিম। 4 ইঞ্চি PVC সকেটটোত মোৰ অলমষ্ট 3 ইঞ্চিৰ স্পীকাৰটো পাৰফেক্টলি ফিট হোৱা নাছিলে, কাৰণ ইয়াৰে বাহিৰৰ ফালে চাইজটো আপোনাৰ অলমষ্ট ভিতৰৰ চাইজটোত হৈ যায়। যেতিয়া মই ফিট কৰিব যাওঁ, তেতিয়া আপোনাৰ ইয়াতে একজেক্ট সন্মুখৰ পাৰ্টটোৱে জুৰে আৰু বাকীখিনি নোসোমায়। তাৰ কাৰণে মই কি কৰিলোঁ, এই যি সন্মুখৰ পাৰ্টটো অলপ হিট কৰি কিনে এইটো অলপ স্মুথ কৰি ল'লোঁ। স্মুথ কৰাৰ পিছত স্পীকাৰটো ইয়াতে দি কিনে অলপ সকেটটোৰ মূৰটো, যোনটো মুখ আছে বা এটা পাৰ্ট আছে ক'বৰে, সেইটো মই অলপ বহল কৰি লৈছোঁ। এতিয়া আমি এম্প্লিফায়াৰ বোৰ্ডটো আৰু লগতে ব্লুটুথ কাৰ্ডটো লগতে ফিক্স কৰি ৱায়াৰিং কৰি ল'ম। ইয়াৰে ৱায়াৰিঙৰ ওপৰত অলৰেডি মোৰ বহুত ভিডিঅ' আছে, আপোনালোকে যাতে তাতে চেক কৰিব পাৰে। ইয়াতে এইটো ভিডিঅ'টো গম পাই যাব কেনেকৈ ৱায়াৰিং কৰে। আমাৰ অডিঅ' এম্প্লিফায়াৰ বোৰ্ড এণ্ড ব্লুটুথ কাৰ্ডটো একলগত ৱায়াৰিং কৰা হৈ গৈছে। এতিয়া দেখা পাইছে ইয়াতে মই ডাবল টেপ, বৰ্ড চাইড টেপ বুলিও ক'ব পাৰে, লগাই কিনে একলগত ফিক্স কৰি ল'ম। এইভাৱে ফিক্স কৰি ল'ম যাতে বৰ্ড দুটা মোৰ ভিতৰত লৰচৰ নকৰে। আৰু লগতে মই বেটাৰী দুটা চাৰ্জ কৰিবলৈ চাৰ্জিং মডিউল এটা লৈ দিছোঁ। চাৰ্জিং মডিউলটোত আপোনাৰ ছেফটি পাৰপাছ বহুত আছে, ইয়াতে BMXও আছে। তাৰো ৱায়াৰিং আপোনালোকক মই কৰি দেখাইছোঁ। অলৰেডি মোৰ বহুত ভিডিঅ'তে ইয়াৰো ৱায়াৰিং কৰা আছে, তো আপুনি তাতো চাব পাৰে বা ইয়াতো মই কৰি দেখাই আছোঁ। আৰু আপোনাৰ এই যোন দুটা LED থাকে, ফুল ইণ্ডিকেটাৰ চাৰ্জিং ইণ্ডিকেটৰ, তাৰ কাৰণে মই এক্সট্ৰা ৱায়াৰ লৈ দিছোঁ। কাৰণ লাইট দুটা মই কেছৰ বাহিৰত কৰিব লাগে কাৰণে লাইট দুটাত মই কানেকশ্যন কৰি বাহিৰৰ ফালে ফিক্স কৰি দিছোঁ। এতিয়া ইয়াৰে ৱায়াৰিং কৰি ল'ম।
এতিয়া আমি ভিতৰৰ সিটটো ফিক্স কৰিলাম সিটটো যোনটো আমি সিট লৈছিলোঁ এইটো ফিট কৰি কেনে ইনষ্টেণ্ট গ্ৰুপ কুইকলি ফিক্স কৰিলাম তাৰপিছত এয়াৰ টাইট কৰিবৰ কাৰণে গ্লু ষ্টিক লৈ ল'ম গ্লু ষ্টিক লগাই কেনে দুটা সাইডে বহুত সাইডে গ্লু ষ্টিক হট গ্লু যোনটো ষ্টিক থাকে সেইটো লগাই কেনে পুৰা ফুল্লি এয়াৰ টাইট কৰি ল'ম যাতে আমাৰ এয়াৰ আশপাশ নহয় এণ্ড নইজি সাউণ্ডটো নাহে তো আমাৰ সকলোখিনি বস্তু লগোৱা হৈ গ'ল খালি তলৰ পাৰ্টটো লগাব বাকী আছে এইটো পিছলৈ অলপ ৰাফ কৰিব আছে ৰাফ কৰি কেনে লগাম এতিয়া আমি কি কৰিম অলপ এইটো টেষ্টিং কৰোঁ যে ইয়াৰ সাউণ্ড আউটপুট কিমান ওলাই আছে আৰু কিমান টাইম বেকআপ দিয়ে আৰু লগতে চাৰ্জিং মডেল কেনেকৈ কাম কৰে You might drop dead. Metaphorically, of course, settling the sword, never getting bored. Loves the blood and gore, always wanting more. Can get away with it. No, 'cause I'm feeling so. এয়া আছিল আমাৰ হোমমেড পাৱাৰফুল ব্লুটুথ স্পিকাৰ ইয়াৰ লুকছ কেনে পালে কমেণ্ট নিশ্চয় কমেণ্ট কৰি জনাব এণ্ড ইয়াৰ চাৰ্জিং মডেল কেনে কাম কৰে মই আপোনালোকক দেখাই দিওঁ ইয়াৰ চাৰ্জিং মডেল কাম কৰে আপোনাৰ ইয়াত যেতিয়া আমি চাৰ্জিং লগাওঁ ইয়াত ৰেড লাইট জ্বলে আৰু ফুল হ'লে গ্ৰীণ লাইট জ্বলে আৰু লগতে সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ যে মোৰ 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰাৰ বাবে এণ্ড এই ব্লুটুথ স্পিকাৰটো মই মোৰ ছাবস্ক্ৰাইবাৰক মই গিভৱে কৰিম তাৰ কাৰণে আপোনালোকে কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিলোঁ মোৰ চেনেলটো তো আজি এইখিনিতে সামৰিছোঁ লগ পাম অন্য এক ভিডিঅ'লৈ তেতিয়ালৈকে জয় অসম ধন্যবাদ